এটা সিংহই হাবিখনৰ ইমূৰৰ পৰা সিমূৰলৈকে ঘূৰি একো এটা চিকাৰেই নাপালে ভোকত অৱগ হৈ পৰা সিংহটো ধৰক বৰককৈ খোজকাঢ়ি গৈ হাবিৰ মাজত এটা গুহা পালেগৈ সি ভাবিলে এইটো নিশ্চয় কোনো পশুৰেই গুহা হ'ব সিটো নিজৰ গৃহ গুহালৈ উভতি আহিবই তেতিয়া তাকে ধৰি খাই ভোক পলোৱাম সি ভাবি থাকোঁতে দুধপুচ নামৰ শিয়াল আহি গুহাটোৰ ওচৰ পাইছে সি শিয়ালে ভিতৰলৈ যাব খুজি কেইটামান সিংহৰ খোজ দেখা পালে সি ধৰি ল'লে যে নিশ্চয় গুহাটোৰ ভিতৰত সিংহ সোমাই আছে কিন্তু সি বাহিৰলৈ ওলোৱাৰ ভৰিচাপ দেখা নাই তাৰমানে সি ভিতৰতে আছে শিয়ালৰ নিচিনা টেঙৰাৰো কোনো জন্তুৱেই নহয় ধ্ৰুত শিয়ালে ভিতৰতনো সিংহ আছে নে নাই চাবৰ বাবে এটা বুদ্ধি উলিয়ালে সি গুহাটোক চিঞৰি ক'লে নেকি মোক মাতি নিয়া কিয় দিয়া নাই যাওঁ শিয়ালৰ কথাখিনি সিংহৰ কাণত পৰিল সি ভাবিলে সঁচাকৈয়ে চাগে গুহাটোৱে শিয়ালৰ লগত কথা পাতে আজি মোক দেখি গুহাই বোধকৰ হৈ গৈছে সেইকাৰণে কোনো শব্দ কৰা নাই গুহাৰ হৈ ময়েই আজি শিয়ালক অভ্যৰ্থনা জনাওঁ তাৰপিছতে সিয়েই মোৰ খাদ্য হ'ব যেনেকুৱাকৈ ভাবিলে তেনেকুৱাকৈয়ে কৰিলে সিংহই ডাঙৰকৈ গৰ্জন কৰি শিয়ালক আহ্বান জনালে এই শব্দত হাবিখনৰ অন্য জন্তুবিলাকো ভয়তে পলাবলৈ ধৰিলে শিয়ালে ক'লে যি ভৱিষ্যত বিপদৰ আশংকা কৰে তাৰ নিবাৰণৰ কাৰণে তাৰ বাবে সাৱধানতা অৱলম্বন কৰিয়েই আৰু যি সাৱধানৰ মুখামুখি হৈছো কিন্তু গোহাঁই যে কথা কব পাৰে তাক কেতিয়াও নাজানো আৰু শুনাও নাছিলো শিয়ালে সেই ঠাই ত্যাগ কৰি বেলেগ বনলৈ গুচি গ'লগৈ বনৰজাই শিয়ালৰ কথাত নিজকে নিজে বহুত লাজ পালে আৰু ভোকে লগোনে ৰাতিটো তাতেই কটালে